আচ্ছা জুনত তোমালোকৰ ফাইনেলছ আছে ন ক্লাছ এটেণ্ড কৰিব নোৱাৰিবা কিমান দিন হয় তোমালোকৰ মানে আ মান্থ অৰ ইজ ইট হাফ আ মান্থ 15 days হাফ আ মান্থ কি কৈছা ফুল মান্থ সেমিষ্টাৰ বেছি আছে আচ্ছা তুমি আগতে আহা নাই ন কিমান জানা অসম হিষ্ট্ৰীৰ বিষয়ে কুইজ কৰা ন ভালেমানখিনি জানিবা বাৰু চোৱা যোনে যোনে আজি নতুন আহিছা মই অলৰেডি এনচিয়েণ্ট অসম পঢ়ালোঁ অ'কে তাৰপিছত তোমাৰ মেডিভেলো বহুতখিনি পঢ়ালোঁ মই আহোম হিষ্ট্ৰী পঢ়াই আছিলোঁ চ' আহোম হিষ্ট্ৰীত এতিয়াৰ পৰা যি আছোঁ মানে এনেইতো কিবা একো থিয়ৰী হেৰিতো নহয় মানে মেথছ নহয় ইটছ নট মেথছ চ' ইউ কেন ফিগাৰ ইট আউট আচ্ছা লাষ্ট ক্লাছত যোন যোন আছিলা give me a summary characters কোৱা কোন কোন charactersৰ কথা প্ৰথমৰ পৰা সুক্লেংমুং সুহুংমুং আমি পঢ়িলোঁ সুহুঙৰ পুতেকৰ নাম কি আছিলে হা সুহুংমুঙৰ ল'ৰাটোৰ নাম কি আছিলে আফটাৰ সুহুংমুং কোন আহিলে সুক্লেংমুং আহিলে সুহুংমুং কেনেকৈ মৰিলে assassination right conspire কৰি পিনে so finally the great Suhungmung dies okay so এতিয়া because his son killed his father মানে Suhungmung যে assassinate কৰিলে so Suklengmunge প্ৰথম কাম কি কৰিলে yes he changed the capital to where Gorgaon okay তো আমাৰ কি কি capital হ'ল প্ৰথমৰ পৰা মোক কোৱা first so what is for the ones who did not come here it's a GK question the first Ahom capital কি হয় তোমালোকৰ নতুন জানানে প্ৰথম আহোম ক্যাপিটাল কি হয় সৰাইদেউ ওকে তাৰ পিছত ওকে সৰগয়া ওকে তো আমি কোনে কৰিলে name of that king that Sudangfa আৰু এটা নাম কি বামুনি কোঁৱৰ দেউতাক কোন আছিলে তাওখামতি very good okay so বামুনি কোঁৱৰৰ লগত আৰু কি ৰিলেটেড হয় events during his time very good হিঙৰি ঘৰত উঠা প্ৰথাটো তেখেতে ষ্টাৰ্ট কৰিছিলে and now we see that slowly gradually Hinduism is creeping into the royal Ahom court Ahoms are not Hindus লাহেকে গ্ৰেজুৱেলি তেখেতলোকে কনভাৰ্ট হৈছিলে হয় নাই সো এই বামুনি কোঁৱৰ টাইমত আমি কি দেখোঁ that slowly এই ভেদিক ৰিচুৱেলছ কিছুমান তেখেতে এইবোৰ কৰা আৰম্ভ কৰিলে and why কিয় কৰিলে why did he do that and why do we even call him বামুনি কোঁৱৰ yes so he was brought up by a Brahmin family okay so সেই কাৰণে যেতিয়া তেখেত ৰজা হৈ গ'ল so the first thing what he did ডাঙৰ post এই ব্ৰাহ্মণজনক দিলে and ব্ৰাহ্মণজনৰ যিমান ফ্যামিলি আছিলে for example his own sons and all ডাঙৰ কোৰ্টত post দি দিলে okay after Sudangfa কি হ'ল ডাঙৰ ইভেন্ট আৰু কি আছে আহোম মানুহ আছে না ইয়াত আছে নাই আহোম মানুহ নাই নেকি এটাই just one okay so this was Sukleng right okay এতিয়া Suklengৰ পিছত আমি কি কি ক'লো গড়গয়া ৰজা because why he killed his father right oh we were in the capital right acha first Saraideo second Sorgua then কোনে কৰিলে দিহিঙীয়া ৰজা কোন আছিলে Suhungmung very good আমি দিহিঙীয়া ৰজা বুলি কিয় কওঁ তেখেতক
Exactly, because তেখেতে ক্যাপিটেলখন দিহিং নদী পাৰত শিফট কৰিছিলে বকটা বুলি জেগা এডখৰত সেইকাৰণে আমি তেখেতক আমি কি বুলি কওঁ দিহিঙীয়া ৰজা বুলি কওঁ এতিয়া তোমালোকে চোৱা এই সুক্লেং মুং সুহুং মুং এণ্ড অল হিন্দু নেমছ নাই দ্যাট মিনছ হিন্দুইজম ইমান বেছি ষ্ট্ৰং হোৱা নাই এতিয়ালৈকে অ'কে অ'কে তাৰপিছত কি হৈ গ'ল আফটাৰ বকটা কি হ'ব what after bokota এইবোৰ চোৱা capitals and all ascending order descending order ধৰি দিব পাৰে prelims question হয় এইবোৰ আজিকালি ৰজা ascending order descending order নুহুদে they'll ask you their places they'll ask you for কিবা টেম্পল কোনে বনাইছিলে কি বনাইছিলে সেইবোৰ সুধি দিব এনেকুৱা টেম্পল য'ত তোমালোকে শুনিও পোৱা নাই যোৱাও নাই চাগে কিন্তু ঘৰৰ কাষতে আছে হেনেকুৱা হয় ওকে সুহুমুং আহিলে সুহুমুঙে ক'ত লৈ গ'ল বকটালে লৈ গ'ল আফটাৰ সুহুমুং ডেফিনেটলি হিজ সান সুক্লেংমুঙে ক'ত লৈ গ'ল গড়গাঁৱলৈ লৈ গ'ল আৰু সেইকাৰণে আমি সুক্লেংমুঙক কি বুলি কওঁ গড়গঞা ৰজা বুলি কওঁ ৰাইট দিছ ইজ সুক্লেং আৰু সুক্লেঙে আৰু এটা কাম কি কৰিছিলে গড়গাঁও টেংক ইয়াতে মই লিখিছোঁ কিন্তু ইংলিছত হয় অসমীয়াত এইটো পুখুৰী হয় অ'কে পণ্ড বুলি নিলিখিবা আকৌ গড়গাঁও পণ্ড খান্দিলে বুলি নহয় ইট উইল বি টেংক অ'কে বা পুখুৰী তেখেতৰ টাইমত কৰিছিলে আৰু এই সুক্লেঙৰ টাইমত বহুত বেয়া কাম এটা কৰিলে কি কৰিলে তেখেতে সানিল জোৱাইকক মাৰিছিলে আমি যেতিয়া বৈষ্ণৱিজম নিঅ বৈষ্ণৱিজম পঢ়িম তেতিয়া আমি এইটো ডিটেইলছত পঢ়িম অ'কে নহ'লে এতিয়া কনফিউজ হৈ যাবা চ' শংকৰদেৱৰ যেতিয়ালৈকে আমি সুহুংমুঙৰ টাইমত আহোঁ নহয় নিঅ বৈষ্ণৱিজমৰ ইনফ্লুৱেঞ্চটো বাঢ়ি গৈছে লাহে লাহে অ'কে চ' সুহুংমুঙে মাতিলে শংকৰদেৱক নিজৰ কোৰ্টত কথা চথা পাতিলে আৰু সুহুংমুঙে ভাবিলে কি হি ইজ নট এ ডেঞ্জাৰাছ মেন একো বেয়া শিকোৱা নাই ঠিকে আছে কিন্তু বাকী যোনবোৰ ৰয়েল প্ৰিষ্ট আছিলে তেখেতলোকে অলপ বেয়া পালে অ'কে তাৰপিছত আহিলে সুহুংমুঙে ক'লে কি শংকৰদেৱক আপুনি ঠিক আছে আপুনি যাওক কিন্তু অলপ বিটাৰনেছটো থাকি গ'ল মানে বুজিছা কমপ্লিটলি মানে ফ্ৰেণ্ডলি নহ'ল কিন্তু বাই দ্য টাইম আমি যেতিয়া সুক্লেংমুঙৰ টাইমলৈকে আমি আহোঁ এই আমি চাম কি তেতিয়ালৈকে মানে বৈষ্ণৱিজমৰ মানে বৈষ্ণৱাইটছসকল আৰু ৰজা ৰয়েল লগত মানে হেৰিবোৰৰ লগত ৰিলেশ্যন বহুত বেয়া হৈ গ'ল আৰু শংকৰদেৱ আৰু নেপাই পিনে নিজৰ শংকৰদেৱৰ জোৱাইককে এক্সিকিউট কৰি দিলে মানে মাৰি পেলালে অ'কে কিয় মাৰিলে কি মাৰিলে হৰিৰ লগত আৰু কোন আছিলে তেখেতৰ লগত হি ৱাজ নট কিল্ড বাট একেলগে এৰেষ্ট কৰা হৈছিলে কাক এলং উইথ হৰি আৰু কোন আছিলে যাক এৰেষ্ট কৰা হৈছিলে য়েছ মাধৱদেৱ অ'কে তাৰপিছত আহিলে কোন ৱাই ইজ সুকাম্ফা ফেমাছ হা কিমান লংগেষ্ট ৰেইন কিমান 51 years my god half a century just imagine 5 decades okay 51 years তেখেতে rule কৰিলে আৰু আমি তেখেতক কি বুলি কওঁ খৰা ৰজা এইটো ক'বা তুমি KHO বুলিও পাবা লেম কিং মানে লেঙেৰা আছিলে তেখেত অ'কে কিয় আছিলে বিকজ এক্সিডেণ্ট এটা হ'ল এণ্ড হি কমপ্লিটলি মানে বস্তুটো ভালকৈ হিল নহ'লে ভৰিটো থাকি মানে ভাঙাকৈ অলপ হেৰিটো থাকি গ'ল চ' আমি তেখেতক কি বুলি কওঁ খৰা ৰজা বুলি কওঁ এণ্ড খৰা ৰজাৰ টাইমত আৰু এটা কিংডম কোনটো বেছি পাৱাৰফুল হৈ আহিছিলে কোচ কিংডম তাৰমানে কোচ কিংডমৰ কোন হয় ভেৰি গুড নৰনাৰায়ণ আৰু চিলাৰায় হয় নাই মল্লদেৱ আৰু নৰনাৰায়ণ চিলাৰায় তেখেতলোকৰ হেৰি নাম নহয় মাক দেউতাকে দিয়া নাম নহয় নহয় মল্লদেৱ আৰু শুক্লদেৱ শুনিছা অ'কে অল ৰাইট চ' বাই দ্য টাইম উই চি যেনেকৈ এতিয়া আহোম কিংডম পাৱাৰফুল হৈ গৈছে দে আৰ ইন দ্য পিক অফ দ্য পাৱাৰ সেনেকৈ এতিয়া কুচো আমি দেখিম কি দে আৰ অলছ' শ্ল'লি এমাৰ্জিং পাৱাৰ আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনত হৈ গৈছে অ'কে দ্য কুৰ্চ কিংছ বাট দ্য কুৰ্চ ৱেৰ শ্বৰ্ট লিভড আছিলে আহোম যে ৰুল ফৰ হাউ মেনি ইয়াৰ্ছ 600 years ৰাইট চ' ফাইনেলি কি হৈ গ'ল আমি যেতিয়া এগেইন কুচ কিংডম পঢ়িলে আমি এণ্টায়াৰ হেৰিটো পঢ়িম চ' চুকাম্ফা টাইমত ট্ৰিটি অফ মাজুলী কিয় হৈছিলে যোনবোৰ আছিলে মোক নক'বা আই ৱান্ট টু ন' দ্য নিউ ওৱানছ কিমান জানা তোমালোকে ট্ৰিটি অফ মাজুলী কিয় হৈছিলে আহোমছ এণ্ড কুচৰ মাজত
No idea? Acha, so Ahom is powerful. At the same time, the Kurs is also powerful. So সিহঁতৰ মাজত বহুত কেইটা battles হয়. Okay? এটো ভাবি নলবা কি এটা playground মানে not playground, battleground ত লগ পাব and they will fight. হেনকা নহয়. এনেকা জেগা stations থাকে. Battlefield বুলি আমি কওঁ. Suppose তোমাৰ এটা আমাৰ কিমানটা district আছে হয় নাই? এটা modern day warfare যদি তোমালকে চোৱা, so will be attacked from Kashmir side, will be attacked again from hey Bangladeshৰ হেতু সাইডৰ পৰা আমাক কৰিব, hey Sri Lanka এটু সাইডৰ পৰা আমাক কৰিব, পাকিস্তানৰ হেনকা হয় নহয়, বহুত কিটা ফ্ৰণ্টছ থাকে। তো এনেকেই মানে কি হ'ল কুৰ্ছ আৰু তোমাৰ আহোমৰ মাজত বহুত কিটা ফ্ৰণ্টছ আছিলে। কবাত কিছুমান ফ্ৰণ্টছত কুৰ্ছ জিকে, কবাত আহোম জিকে হেনকা। আৰু এই ট্ৰিটি অফ মাজুলী হোৱাৰ আগতে কুৰ্ছ এণ্ড আহোমৰ মাজত বেটেল অফ পিছলা বুলি এখন হৈ গৈছিলে, পিছলা ৰণ, পিছলা নদীৰ ওচৰত। That was also one of the front. তাত কিন্তু Ahoms defeated the Kurs very badly. হয় নাই? কি আহোমসকলে কি কৰিলে? After পিছলা ৰণ আহোমসকলে জিকাৰ পিছত কি কৰিলে? হা? সেলিব্ৰেট কৰিলে, পাৰ্টি দিলে নেকি? খাবলৈ মাতিলে সবকে। কুৰ্ছ আৰ্মিৰ মাথা কাটি কাটি মাথা ডাঙত বুলি জেগা এডোখৰ আছে তাত ওলমাই থলে। Can you just imagine গোটে মাখি সাখি পৰি আছে চাগে গুন্ধাইছে। That was the world then. So মাথা ডাং বুলি একাৰণে হে জেগা এডোখৰ নাম পৰিলে। And নৰনাৰায়ণ was like আমি হাৰি কিয় আছো ভাই? ইমান বেয়া কি আমি কিয় হাৰি আছো? And that demoralized. তাৰ পিছত নৰনাৰায়ণ হেতে কমপ্লিটলি আকৌ প্ৰিপেয়াৰ কৰি মেলি এনালাইজ কৰি they attacked the Ahoms and this time they won. আৰু সেই কাৰণে ট্ৰিটি অফ মাজুলী কৰিলে য'ত কুৰ্ছ জিকিলে এইবাৰ। আৰু ট্ৰিটিত কি ক'লে কুৰ্ছসকলে ক'লে কি ভাই চোৱা সুকাম্ফা তুমি ৰজা হৈ থাকা মোক খালি পইচা দি থাকিবা ট্ৰিবিউট ইউ হেভ টু পে মি টেক্সেছ এণ্ড ইন হোৱাট পইচা হ'ব পাৰে হাতী হ'ব পাৰে ঘোঁৰা হ'ব পাৰে অ'কে চ' সুকাম্ফা এতিয়াও ৰজাই হৈ আছিলে 51 years ৰুল কৰিলে ন even though he was defeated but নৰনাৰায়ণ হেতে এনেকুৱাই কৰিছিলে the Kurs kingdom what they do even though they kind of win over a territory তেখেতলোকে নিজে কেতিয়াও এডমিনিষ্ট্ৰেশ্যন নাচায় ৰুল নকৰে লোকেল ৰুলাৰজনকে থৈ দিয়ে অ'কে চ' সেই লোকেল ৰুলাৰজনৰ পৰা খালি পইচা লৈ থাকিব বা দৰকাৰ হ'লে আৰ্মি ল'ব ঘোঁৰা ল'ব সেনেকুৱা মানে বুজিছা তো তাৰপিছত লোকেল অফ কি ট্ৰিটি অফ মাজুলী হৈ গ'ল সুকাম্ফাৰ টাইমত সুকাম্ফাৰ পিছত ফাইনেলি হি ডাইজ Now Sukamfa is very old, so definitely his son is going to be very old. Karon deutak swa iman bura loke raja hoi thakile hoy nai. So even Laura will be bura. So he is not going to be like your whatever prince that you imagine, young, handsome or whatever. He's going to be old, right? All of advanced age or tekhetu hobo. Aru agor dinat nohoy 30 buli kole bahut bura. That is like gone, old senior citizen. Now in your 25 30s tomar life to laheke you know you settle down you do this you do that enoka hoy so when you're agote to 12 years 13 years biya hoy jay etia loke tomar biya hoy gol heten tar jonmo hua hole okay so tar pisot ki hoy gol ahile Susenfa one of the greatest Ahom king etia we'll see he has a Hindu name what is his Hindu name Pratap Singha. So remember this name because he is very important for us. In fact, why? Because amar eta jontu cultural amar bahut khini bostu eta jontu ami dekhu tekhetor time ote tekhete kori thoi joa. So still a influence to ase. Okay. So Susenfa time ot dangor bostu ki hol? What is the first thing during the time of Susenfa? Huh? Pike system, yes. Pike system Ahomor sobse dangor eta bostu hoy something jone Ahom kingdom khon bahut dangor agbohai dile something potonu anile beao korile okay so Susenfa time ot ki system hol duta system one is pike system and the other posa system kar logot hoisile kar logot hill tribes blakor logot hill tribes blake agote tolole ahi ki kore raid kore so hey raids bur rakhabole Susenfa so
সেই ৰেটছবোৰ বন্ধ কৰিবলৈ সুচেনফাই কি কৰিলে পচা চিষ্টেম ইন্ট্ৰডিউচ কৰিলে এণ্ড বহুত এক্সটেণ্ডৰলৈকে কামো কৰিলে দেট থিং ৱৰ্কড অ'কে কাম কৰিলে আইডিয়াটো আৰু সুচেনফাৰ কি নাম আছিলে বুঢ়া ৰজা বুলি কিয় কওঁ বিকজ কুৱাইট অল্ড আছিলে হা দেউতাকে ইমান দিন কৰিলে ন দেন আৰু য়েছ বিকজ ইউ চি কোনোবা অলপ এডভান্স এজত আহিলে এনেও অলপ বুদ্ধিয়ক হয় নাই আৰু বাট দেন চবেই নহয় আৰু কি গজাপতি হি হ্যাড এ ড্ৰিম অফ owning like 1000 elephants and he did আৰু মানুহজনৰ বহুত জ্ঞান আছিলে when it comes to elephants বহুত জানিছিলে এলিফেণ্টৰ কথা নিজে আলপচান কৰি ধৰিছিলে নিজে চাইছিলে সো আমি তেখেতক আৰু এটা নাম কি বুলি কওঁ গজাপতি বুলিও মাতো ওকে দুটা পোষ্ট উলিয়াইছিলে কি আছিলে বৰবৰুৱা আৰু বৰফুকনৰ পোষ্টটো নোলোৱা হ'লে যে কি হ'লহেঁতেন so he is the mastermind behind বৰবৰুৱা and বৰফুকন পাইক সিস্টেমৰ মাস্টাৰমাইণ্ড কোন হয় মমাই তামুলী right he is the architect of so they might ask you questions like who is the architect of pike system okay usually tate pratap singhor bodli momai tamulire naam diye jodi momai tamulir naam nai dia tetia pratap singh okay otherwise it's momai tamuli okay tar pisot borfukon post kune ako tekhete create korisile suhumunge kuntu post create korisile borpatra guhai right yes that post was created for Konseng Borpatra Guhai he is one of the heroes of the Ahom kingdom very brave bahut pratapi asile okay so etu eta gk question prothom borborua kun hoy momai tamuli aru prothom borfukon kun hoy acha suhungmunge aru duta post create korisile koasun aru ki হদিয়া খোৱা গোহাই correct আৰু মৰঙি খোৱা গোহাই হদিয়া খোৱা গোহাই কিয় কৰিলে what was the reason behind the post office হে অফিসটো কিয় ক্ৰিয়েট কৰিলে যাতে হদিয়া এৰিয়াটো চাবলৈ পাৰে হদিয়া খোৱা গোহাইতে আছে মানে কুছ কিংডম সৰি সুতিয়া কিংডমটো আহি গল নহয় তেখেতলোকৰ আন্ডাৰত সো সুহুমুঙে অফ কোৰ্স ক্যাপিটালত থাকিব থৰি নে ইমান দূৰ যাব সো হে কাৰণে হেতু আমি কি বুলি কওঁ গভৰ্ণৰ বুলি কওঁ গভৰ্ণৰ কবা বা ফেডাৰেল লৰ্ডছ বোৰ থাকে যে কিছুমান হেতু বুলি পোষ্টটো কওঁ ওকে সো তেখেতে হে এৰিয়াটো চাবলৈ কি অফিস ক্ৰিয়েট কৰিলে হদিয়া খোৱা গোহাই মৰঙি অফিসটো চাবলৈ কি ক্ৰিয়েট কৰিলে মৰঙি খোৱা গোহাই মৰঙি অফিসটো কিয় এই ডিমাপুৰ এৰিয়াটো কছাৰীজ সকলৰ পৰা তেখেতে এনেক্স কৰিছিলে হয় নাই ইনভেড কৰিছিলে ওকে সো তাৰ পিছত আমি দেখো কি প্ৰতাপ সিংহই আৰু কি কৰিলে তেখেতে এলায়েন্স কৰিছিলে কাৰ লগত কুছ কিংডমৰ প্ৰিন্সেছৰ লগত হা মঙ্গল দহি ওকে this is the pike system very important pike systemৰ কথা তোমালোকক হেৰি হুদি দিব statement wise হুদি দিব পাৰে কি আছিলে do's and don'ts okay এইটো যে মই লিখিছো render কিবা এটা তো ষ্টেটে দিব লাগিব আজিকালি যেনেকৈ কোৱাৰ্টাৰ দিয়া নাথাকিবলৈ গভৰ্ণমেণ্ট ছাৰ্ভিচত সো সামৱেৰ লাইক দিস টু পুৰা ল্যান্ড দি দিছিলে ভাই তোমালোকে কাল্টিভেট কৰি তাতে খাবা কিন্তু এইটো কিন্তু তেখেতলোকে নিজৰ নামত কৰি ল'ব নোৱাৰে পাইকসকলে বাট ট্ৰান্সফাৰো কৰিব নোৱাৰে দেই কি মই আজি পাইক যদি হয় এণ্ড মাই ডটাৰ কামছ ইন আইল এই মোৰ ছোৱালীক দিয়ক এইটো নহ'ব ইফ আই চে ন মোৰ ফ্ৰেণ্ডৰ ছোৱালীক দিয়ে সেইটোও নহ'ব আই কেনট ডু দেট পাইকছ কেনট ডিচাইড দেট non-transferable hoy okay that will be decided by the state eta pike ami deka ase ne konuba yat boras so for boras is 20 pikes aru sarita pike milai ami good buli kau got good hunisa no he term to good sarita pike milai one good hoy okay তাৰপিছত আহে সৈকিয়াছ হাজাৰিকাছ ৰাজখোৱাছ আৰু ফুকানছ আহে 6000 এণ্ড দেন বাকীবোৰতো জানাই বৰফুকন ইজ কমাণ্ডাৰ ইন চিফ হা
So Borfukon post was a very kind of glamorous আজিকালি আৰ্মি হেনেকুৱা পোষ্ট টাইপ আছিলে আৰু এটো তোমাৰ বেছিভাগ গুৱাহাটী এৰিয়াৰ এটো আমাৰ আপাৰৰ পিনে নাই এই পোষ্টটো কিয় নাই আপাৰ আসামৰ পিনে আমাৰ বৰফুকন হেতু পোষ্ট এনেকে ইমান মানে জুৰিডিকশন নাছিলে আমাৰ এইপিনে জুৰিডিকশন আপাৰ পিনে বুঢ়া গুহাই বৰ গুহাই হেবোৰৰ জুৰিডিকশনত আছিল বৰফুকন তোমাৰ গুৱাহাটী পিনে আছিল এনিমি বেছিভাগ হেতু সাইডে আমাক এটেক কৰে ন ইয়া সো হেতু এৰিয়া পিনে আছিল আৰু কথা এটা চোৱা এতিয়ালৈকে মুগলছ আহা নাই ইন পিকচাৰ বাকি মুসলিম ইনভেডাৰ্স আহিছে the Turks and all they came but not the Mughals not every Muslim invasion is done by the Mughals okay so etia Susenfa time ot ami dekhu ki tekhetor Susenfa mane kon Pratap Singh time ot ami laheke etia ami ki dekhu Ahom and Mughalor clash start hoy gol okay বহুত ডুমুনিছিলা বুলি এনেকুৱা এখন ব্যাটল আছিল য'ত তোমাৰ কোনে কমান্ড কৰিছিলে ডুমুনিছিলা কোনে কমান্ড কৰিছিলে টুক্কা মাৰো ভাই it's a very common name Momai Tamuli of course इसलिए बोला था टुक्का मारो हाँ হেখন ব্যাটল জিকিলে আৰু এনেকুৱা ধেজ ব্যাটলছ হৈছে মান টুক টাক হৈ থাকে কিন্তু নাই আহোম সে জিকে নাই মুঘল সে জিকে both of them are powerful Ahomor logot territory logot paribo janu because the Ahoms know the territory very well the Mughals don't know and you will always have a upper hand jodi tumar territory to idea thake tumar bujila tumi jodi jana borokhun ketia dibo road ketia dibo kun pine banpani hoy you will always have an upper hand Afghanistan ot hekane ketia belek foreign power jikiboi noarile bosor thaki gol no the Russians went away mane gusi gol last Americans ne ji kolo ji no ultimately they also gusiye gol ge eku koribo noarile except destruction so hekane territory idea to juntu locals blakor thake no hoy belek heneke banu blakor nai edinia dodinia ke ahile it's okay fine okay so etia ki hol we see that finally aru eta kotha Susenfa very বহুত বুদ্ধিয়ক asile tekhet aru tekhetor time or eta Suhumung was the one jetia mane he won against the Kacharis Susenfa kintu noarile Susenfa lost iman manujon swa diplomatic asile iman manujon sob pine iman dhuniya ke sob sambhali manage koribo parisle kintu with the Kacharis he lost and even though he lost he never retaliated back Suhumung hua hole ta ako moi lagime mo keneke horabi to hote but Susenfa was like bhai this is not they are not our real enemies our real enemies are the Mughals so what Susenfa did he focused to court lagile Mughalor rakhile aru Susenfa time ote ami dekhu ki amar Mughalor logot eta treaty hoy ei treaty bilak junbur amar hobo etia lahe lahe tumalake pohi jaba please remember in ascending descending orders with the date this is important prelims point of view pa hoi jabo pare mains to hudi dibo pare ki amar ki treaty hoisile kar logot hoisile okay so ami etia sao ki Mughals or logot karon amar imane beshi resources bur goi ase kuno nijike na Ahom jikise na Mughals jikise koribo ki resources ene heri hoy ase to Mughals kole bhai kiba ta korilo Ahomo kole thik ase so tetia ami ki korilu amar boundary tu tekhetlukor logot confirm korilolu ki bhai tumalake etu boundary pisot enike ahibo nuara okay so etia swa Okhoror Ali kot ase janane present day ami kun pine ko ha I am just drawing very roughly huh okay suppose this is the Ahomor map can you make out this map this is Assam map upper Assam lower amar Guwahati kot ase epine ase hoy na epine etu side Rajgor hunisa Guwahati ha ei Rajgor ei dokholoke ei dokhote ei Rajgor etu side ki hoy jabo Mughals hoi jabo
এইটো সাইডে আমাৰ এতিয়ালৈকে সুতিয়া গ'ল কছাৰীজো আধা এপিনে গ'ল কছাৰীজে কছাৰ ডিষ্ট্ৰিক্টৰ পিনে লাহেকে তললৈ মাইগ্ৰেট কৰিলে এইপিনে কি আছিলে কুছ আছিলে कुछ किंगडम नरनारायण हटी आसिले वो लोग भी गए तो इसलिए अभी क्या हो गया तुम्हारा डायरेक्ट आहोम्स एंड मुगल्स सो एटिया सुसेनफा माने प्रतापसिंह काक पठाय ट्रिटी कारणे काक पठाय निजे যাব নেকি ৰজা হয় কোন যাব অফ কোর্স মোমাই হিজ বেস্ট পারসন হিজ ফেভারিট পারসন মোমাই তামুলি আৰু মুগলছৰ পিনৰ পৰা কোন আহে ओके तेखेतर नामটো মনত ৰাখিবা আল্লাহিয়াৰ খান সো বেটাৰ সো ইট ওয়াজ ট্রিটি অফ অখুৰৰ আলী আমাৰ তেখেতলোকৰ লগত বাউন্ডাৰী আমি পুৰা ধুনিয়াকে ডিমাৰ্কেট কৰি ললো ওকে তাৰ পিছত আমি আৰু কি কৰিলো কলে কি এতিয়া পৰা আমাৰ আৰু এতিয়ালৈকে মোগলৰ লগত নহয়ও লাহেকে হ'ব এতিয়া পিছৰ ৰজা আহোম ৰজা এজনে অলপ মিস্টেক কৰি দিয়ে এণ্ড দেন অৰংজেবে যেতিয়া আহে অৰংজেবৰ মেণ্টেলিটিটো অলপ ডিফাৰেণ্ট হয় অৰংজেব ৱাজ ভেৰি ভেৰি এম্বিচিয়াছ এক্সট্ৰিমলি এম্বিচিয়াছ মেন এণ্ড ইমান কণ্ট্ৰভাৰ্চিয়েল হয় ন কিছুমান কথা অৰংজেবক লয় দেট হি ৱাজ এণ্টি দিছ এণ্টি দেট অৰংজেব ৱাজ একচুৱেলি তোমাৰ চাবা কি হয় অ' চৰি মেম কওকচোন মই ষ্টুডেণ্ট বুলি হয় Oh, hi, sorry. আহিছে অঁ মই আপোনাৰ ষ্টুডেণ্ট বুলি আহিছোঁ চৰি নাই নাই হ'ব মই এনেই সুধিব আহিলোঁ যে আহিছে নাই আৰু নতুনখিনি এটেণ্ডেঞ্চ মাৰ্ক কৰিছে অঁ মই কৈ দিছোঁ সিহঁতক কেইটা ক্লাছ বাকী আছে মই সুধিবলৈ মানে মই নাজানো আৰু ইহঁতে ইমান শ্ল' মানে একোৱে নাজানে মানে আপোনাৰ পিছত নেক্সট আপোনাৰ পিছত নেক্সট কোনোবা আহিব চাগে আহিব অঁ কিন্তু মেম এটা কথা মই হেৰিক ক'ম বুলি ভাবিছিলোঁ ইহঁতৰ জুনত এক্সাম আছে ন তো সিহঁতে নকৰোঁ বুলি কৈছে মানে নোৱাৰিব সো এইটো গ্যাপ পৰিব চাগে গ্যাপ পৰিব আৰু জুলাইত সিহঁতৰ ছামাৰ ভেকেশ্যন আছে তেতিয়াহ'লে মই ছামাৰ ভেকেশ্যন হ'লে মানে কি হৈ যায় কথাটো ছামাৰ ভেকেশ্যন বা অনলাইন ক্লাছৰ সেইটো মই বাকী কেইজনৰ কথা পাতিম কাৰণ ছামাৰ ভেকেশ্যন এনেই অফিচ খোলা থাকে যদি আমাৰ পাৰ্মানেণ্ট ৰুম ইফালে পাই যাওঁ ইণ্ডিয়ান ইউনিকত যিটো আমাৰ ৰুম মানে হেৰি আছে সেইটো যদি পাই যাওঁ তেতিয়া তাত ক্লাছ কৰিব পাৰিব কিন্তু এই ছেটআপটো নাথাকিব কাৰণ ইহঁতৰতো ষ্টুডেণ্ট নাহিব নহয় কিমান আহিছে আজি বাৰু আজি আহিছে আজি অলপ কমেই আহিছে সেইখিনি আৰু অলপ আহিছিল আৰু এদিন আপুনি আহিছিলে যে তেতিয়াও বহুত আহিছিল পিছত আহিলে ন কেতিয়াবা বেছি হয় কেতিয়াবা কম হয় মানে আজি ৰাখি 20টাতকৈ বেছি আছে দেখি তেনেকৈ লৈছে মই কাম কৰি চাওঁ আপোনাৰ পিছতো আপোনাৰ যেতিয়া মানে কোৰ্চটো কমপ্লিট আৰু এজন আহিব আপোনালোকৰ তাৰেতো আহিব ডিজিটেল কথাটো আহিব হয় ঠিক আছে বাৰু যেতিয়া আপোনাৰ হেৰিটো হৈ যাব নহয় মইতো মাজে মাজে আহিমে হেৰি নাহিলেও তেতিয়া হয়তো মানে এনেই মোক ৰাফলি ধৰক এই মে' মাহটোতো আপুনি কৰি আছে চাগে মে' মাহটো কভাৰ হ'ব ইনফেক্ট মই জুনতো চাগে কাৰণ এতিয়া মই মেডিভেল এনচিয়েণ্ট আছে বাকী আপোনাৰ বৈষ্ণৱিজম সেইবোৰতো আছে তেনেহ'লে হেৰি কৰিম জুন মানলৈকে চাগে কিন্তু সেই এক্সামটো আৰু হেৰিটো চাবচোন এবাৰ কি কৰা যায় কৈছে কিছুমানে বাহিৰো আছে যে কিছুমানে মানে এতিয়া ইউনিভাৰ্চিটি ষ্টুডেণ্টখিনি সোমোৱাই দিছে সেইটোৱে দিগদাৰ সোমোৱাই দিলে জুলাইত অনলাইন যদি পাৰি ন বা জুনত পৰ্যন্ত কৰিব জুনটোতো পঢ়িব ন ঠিক আছে তোমালোকৰ জুনৰ কথাই পাতি আছোঁ কি কৰা যায় এক্সামৰ কথা আচ্ছা মই কি কৈ আছিলোঁ অ'কে অখুৰৰ আলী বেটেল হৈ গ'ল আমাৰ পিনে কোন গ'ল মমাই তামুলী দ্য গ্ৰেট অ'কে হি ইজ লাইক চ' দ্য চাণক্য টাইপছ ইউ ন' ভেৰি ইণ্টেলিজেণ্ট পাৰ্চন মমাই তামুলী হয়নে একদম জিৰ'ৰ পৰা উঠা মানুহ তেখেত এণ্ড ফৰ মি হি ইজ ওৱান অফ মাই ফেভৰেট ষ্টেটছমেন হয় পলিটিচিয়ান ষ্টেটছমেন কমাণ্ডাৰ দুমুনিচিনা বেটেলিয়নত সেইবোৰ ঢেৰ কিবা কিবি খুচৰা মুচৰা বেটেলছবিলাকৰ মানে হেৰি হয় অ'কে চ' তাৰপিছত এতিয়া আহিলে কোন আহিলে
ফাইনেলি আমি অৰেঞ্জেবেনৰ পিছত যাম হা তো আৰু কি কৰিলে বহুতখিনি প্ৰতাপ সিংহই মানুহবিলাকৰ কাৰণে কৰি থৈ গ'ল মানে বেছিভাগ আমাৰ যোনবোৰ হিল ট্ৰাইবছ আমাৰ প্ৰায় নাগাসকলৰ লগত কাবাৰ সেইবোৰৰ লগত প্ৰায় যুদ্ধ চলি থাকে মানে এণ্ড ডেট ইজ ডিষ্টাৰ্বিং ৰাইট এটা ষ্টেট এটা ভালকৈ স্মুথলি চলিবলৈ ইটছ বেটাৰ ইউ ডোণ্ট গেট ইন টু কনফ্লিক্ট চ' প্ৰতাপ সিংহক যে আমি বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কওঁ সেইটো কাৰণেই মানুহজন বহুত ডিপ্ল'মেটিক আছিলে ভাবি চিন্তি কয় ট্ৰিগাৰ হৈ নাযায় ইম'চনেলি ইণ্টেলিজেণ্ট আছিলে কোনোবাই মানে তই বুঢ়া বুলি কৈ দিলে বোলে মোক নাই হি একচেপ্ট হয় মই হওঁ ভাই এণ্ড দেটছ হোৱাট মেক্স হিম গ্ৰেট একচুৱেলি অ'কে চ' তাৰপিছত কি হৈ গ'ল প্ৰতাপ সিংহ ফাইনেলি হি ডাইজ আমাৰ গোটেই এণ্টায়াৰ হিষ্ট্ৰী অসমৰ হিষ্ট্ৰীটো চেঞ্জ কৰি মিলি আচ্ছা আৰু কি কি কৰিছিলে তেখেতৰ টাইমত মই কৈছিলোঁ যোৱাকালি মমাই তামুলী কি পলিচিজ ইণ্ট্ৰডিউচ কৰিছিলে হা কি পাইক এণ্ড অল ইয়া বাকী আমাৰ এতিয়া হাউচ হোল্ড এণ্ড অল ডেট হাউচ হোল্ড লেভেললৈকে কি কৰিছিলে য়েছ ঘৰে ঘৰে পুখুৰী হ'ব লাগিব চোতাল হ'ব লাগিব এভৰি উইমেন হেজ টু উইভ তাঁত ব'ব লাগিব এনেই বহি থাকিব নোৱাৰে চ' মতা মানুহবিলাকে কিহত গুচি যায় পাইক ছিষ্টেমত গুচি যায় মাইকী মানুহসকলে কি কৰে ঘৰত বহি তাঁত চলায় চ' ইমেজিন হাউ এফিচিয়েণ্ট আমাৰ ছিষ্টেম আছিলে আৰু কিমান ছেল্ফ ছাফিচিয়েণ্ট আছিলোঁ আমি ঘৰত যদি তোমাৰ পুখুৰী থাকে ঘৰত তোমাৰ চোতাল থাকে বাৰী থাকে তুমি বস্তু কিনিবা কি ঘৰত তুমি কাপোৰো বনোৱা আৰু তেতিয়া আমাৰ কাপোৰবোৰ ইমান কমপ্লিকেটেড নাছিলে ন হয় নাই চিম্পল কাপোৰ আছিলে অ'কে তাৰপিছত আৰু কি হৈ গ'ল প্ৰতাপ সিংহ ঢুকোৱাৰ পিছত কোন আহিলে চুৰামফাক আমি ভগা ৰজা বুলি কিয় কওঁ হা পলাই গৈছিলে ন সেইটো ভগনীয়া ৰজা ৱাই ভগা ৰজা হি ৱাজ ব্ৰকেন ইন হাফ নেকি হা ভাঙা আছিলে নেকি মানুহজন হা তোমালোকে ক্লাছ এটেণ্ড কৰিছিলা নাই হাউ কেন ইউ নট ৰিমেম্বাৰ চামথিং চ' ইণ্টাৰেষ্টিং হা য়েছ হি ৱাজ ডিথ্ৰ'নড মানে তেখেতৰ মানে কেৰেক্টাৰ চাৰ্টিফিকেটটো বৰ ভাল নোলালে দেউতাকৰ টাইমৰ যোনবোৰ কিছুমান ৰাণী আছিলে উন লোককে সাথী থোৰা লোচা থা উস্কা তো মানে মানুহবিলাকে মানে মিনিষ্টাৰ্ছবিলাক চোৱা আহোম মিনিষ্টাৰ্ছ ৱে পাৱাৰফুল চ' ইফ দে ডু নট লাইক আ কিং কিবা নহয় কিবা আইডিয়া হয়তো পয়জন খুৱাই দিব হয়তো মাৰি পেলাব হয়তো ক'ব কি ভাই তো উতৰ যা আছিলে সেনেকুৱা চ' এণ্ড দিছ গাই ৱাজ নট ইণ্টাৰেষ্টেড ইন এডমিনিষ্ট্ৰেশ্যন এই মানে আয়াসী কৰি থকা টাইপছ আছিলে মানে হি ৱাজ লিভিং হিজ লাইফ হি ৱাজ নট ডুইং হিজ ডিউটিজ চ' সেইকাৰণে ক'লে কি চোৱা ভাই ডিথ্ৰ'ন হৈ যা তো ই মানি ল'লে চ' চাবা দেউতাক কিমান বেছি একাম্প্লিছ আছিলে ৰাইট প্ৰতাপ সিংহ লুক এট দ্য ছান চ' ফাইনেলি 4 yearsৰ কাৰণে তেখেতৰ মানে যোনটো মিনিষ্ট্ৰী হয় আজিকালি আমি যোনটো মিনিষ্ট্ৰী বুলি কওঁ যে ভাঙি দিছিলে তো সেইকাৰণে আমি তেখেতক ভগা ৰজা বুলি কওঁ অ'কে দেন আহিলে হিজ ব্ৰাদাৰ্ছ নেম ৱাজ সুতিনফা না সুতিনফাৰ লগত কি প্ৰব্লেম হৈ গ'ল জানা সুতিনফা অলপ চিকলি আছিলে মানে বেমাৰী আছিলে আজি অফিচ যাবলৈ লয় নোৱাৰোঁ কঁকাল বিষাইছে নোৱাৰোঁ জ্বৰ হৈছে ভেৰি চিকলি এণ্ড একচুৱেলি হি ৱাজ নট এক্টিং কৰা নাছিলে সঁচাকৈ বেমাৰী আছিলে মানুহজন সেইকাৰণে আমি তেখেতক নৰিয়া ৰজা বুলি কওঁ এণ্ড হাঞ্চবেকো আছিলে মানে কুচুলোৱা মানুহ দেখিছা এনেকুৱা থাকে মি লিটল মোৰ দেন মি চ' হাঞ্চবেক বুলি কওঁ ন তো সেইকাৰণে তেখেতক কেঁকুৰা ৰজা বুলিও কৈছিলে অ'কে চ' ইউ চি দ্য লিমিটেশ্যন ন ইয়াতে আমি শিকিছোঁ সেইকাৰণে ডেটছ ৱাই টেক কেয়াৰ অফ ইয়াৰ ফিজিকেল হেল্থ অলৱেজ ন' মেটাৰ তুমি কিমান চোকা হোৱা কিমান এম্বিচিয়াছ হোৱা ইফ ইয়ৰ ফিজিকেল হেল্থ ইজ নট গুড বহুতখিনি মানে তুমি নোৱাৰিবা অ'কে বহুতৰ বেছিকৈ পঢ়িলে মূৰ বিষায় হয়নে কাৰোবাৰ বিষায়নে সেইবোৰ অলপ কেয়াৰফুল হ'বা মন গ'লেও তেতিয়া পঢ়িব নোৱাৰিবা সেইকাৰণে অলৱেজ টেক কেয়াৰ অফ ইয়াৰ ফিজিকেল হেল্থ প্লিজ গেট ইন টু চাম স্পৰ্টছ লাইক এক্টিভিটিজ অ'কে ইউ এভৰি ওৱান চ' দিছ ইজ ওৱান এক্সাম্পল কি তুমি যিমান ভাল হ'লেও এম্বিচিয়াছ হ'লেও ইফ ইউ আৰ ফিজিকেলি ইফ ইউ আৰ নট ফিট
আৰু এইবোৰ এক্সাম দিওঁতে ইউ উইল হেভ টু বি ফিজিকেলি ফিট বহুত লিখিব লাগিব আগবেলা পিছবেলা 3 ঘণ্টা বহুত মানুহ মই দেখিছোঁ এক্সাম হলত ফেইণ্ট হৈ যায় একটো এক্সাম বুলি খাবলৈ নোৱাৰে নাৰ্ভাছ থাকে সেকেন্ড তোমাৰ 3 ঘণ্টা কণ্টিনিউয়াছ আকৌ নেক্সট আকৌ 3 ঘণ্টা 3 দিন 3 ঘণ্টা 3 মানে 6 ঘণ্টা 3 দিন sometimes our body just can't take it so please eat dehydrate yourself মানে hydrate yourself not hydrate yourself as much as you can okay all right so etia kun ahile Jayadhar Singha now Jayadhar's reign is very very eventful for us extremely eventful okay so Jayadhar etu ami tekhetok aru eta naam di ki janu Sutamla boli janu and APSC now has become very chalu Jayadhar ba juntu ami Pratap Singha koi thako hetu di nuhude পটককে সুতামলা কৈ দিব সুসেনফা কৈ দিব আৰু কেতিয়াবা এটু কৈ দিয়ে কি এই নামটো কোনজন হিন্দু মানে নেমৰ লগত এনেকৈ ৰজাৰ আছিলে বুলি এনেকৈ ম্যাচ দ্য ফলোইং দি দিব ওকে সো এতিয়া সোৱা জয়ধৰ সিংহৰ নাম আমি আহোম নামটো কি আছিলে সুতামলা আছিলে ওকে তেখেতক আমি কি বুলি কওঁ ভগনীয়া ৰজা বুলি কওঁ দ্যাট ইজ ভগৰা ওকে তেখেতে বেটল ফিল্ডৰ পৰা পলাই গৈছিলে Now, Bhoga Raja and Bhogonia Raja, there is a difference. Okay, please remember. Tumi confused hoi goisila na hoy? Bhoga and Bhogonia. Okay, ejonor administration to bhangi goisile, aru ejonor ki hoi gol tekhete polai goisile. And even though mane Jayadhar ami etia iman history ami tekhetok Bhogonia Raja enoka ami koru no. Actually tekheto iman kom nasile mane. He was also no less. But eta mistake hoi gol tekhetor pra and history is always cruel so tekhetok mane ei bodnam tu di dile bhogonia asile coward asile bolo but he was actually very brave he was ambitious protapi asile tekhetu okay now tekhetor time ot ki hoisile ami sao swa kun ahile tomar Jayadhar Singha aru Mir Jumla invasion hoisile etia Mir Jumla invasion or টাইমত কোন আহিলে আমাৰ ইয়াত মিৰ জুমলা যেতিয়া আমাৰ আহিছে দিল্লীত কোন আছিল হু ইজ দ্য কিং ইন দিল্লী সুলতান কোন আছিল কোনে কৈছা হা অৰঙ্গজেব yes অৰঙ্গজেব খং কিয় খালে আমাৰ why did he get angry with Sutamla do you know that so অৰঙ্গজেবৰ কিমানটা ব্ৰাদাৰ্স আছিল হু were competing আছে শাহজাহানৰ লগত কি হল গম পোৱা ন অৰঙ্গজেবে কি কৰে বন্দী কৰি লয় এতিয়া শাহজাহানৰ যেতিয়া বন্দী কৰাৰ আগতে যেতিয়া শাহজাহানৰ লাহেকে হেল্থ বেয়া হৈছে আৰু ৰয়েল ট্ৰেজাৰীটো তেখেতে পুৰা নাইকিয়া কৰি দিছিলে কিয় why গুটে পইচা খৰচ কৰি কিয় উৰাইছিলে তাজমহল তো বনালে লগতে কি বনাব লৈছিলে দ্য ব্ল্যাক তাজমহল অলসো আৰু ৰয়েল ট্ৰেজাৰী মানে খালি পইচা নাই আৰু তাৰ পিছত কি হৈ গল he had his elder son Darashiko যদি আজি ৰজা হলতেন নহয় again Mughal history বহুত ডিফারেন্ট হলতেন very secular extremely secular বহুত পঢ়া শুনা আছিল শাহজাহানৰ ডাঙৰ লৰাটো औरंगजेबर एकदम उल्टा आसिले औरंगजेब इमान पढ़ा हुना नसिले बट मारकाट करना था यार भाई को टेरिटरी चाहिए था उसको वेरी वेरी एम्बिशियस एक्सट्रीमली एम्बिशियस प्रतापी হয় তেখেত ओके very brave but then of course in history somebody is a villain someone is a hero but we will not judge that okay because that is history hetu time ot henaka hoisile so etia ki hoy gol Aurangzeb etia acha Kush kingdom amar Mughals aru ekhon ki sorry etu Mughal kingdom etu Kush kingdom aru etu Ahom kingdom eneke asile nai Kush kingdom weak hoy gol hoy nai amar boundary tetia boundary to amar ki hoy gol Mughal aru amar boundary Susenfa time ot we came in close contact right karon adha Kush kingdom kune lole Mughal lole kisuman adha amar tatu lole এতিয়া কথা কি হৈ গল কি যেতিয়া জাদহজে শুনিলে ওকে কি তোমাৰ জুনবুৰ এতিয়া অল দ্য ব্ৰাদাৰ্স অৰঙ্গজেব হক দাৰাশিকো হক সুজা হক অল অফ देम হিয়তি দিল্লী গৈছে
war of succession বুলি কওঁ আমি হেতু বস্তু শুনিছানে war of succession মানে কি জানানে who is going to become the king মুঘল বিলাকৰ লগত মানে এনেকুৱা অলপ বস্তুটো হৈছিল ককাইকে ভাইকৰ লগত কাজিয়া লাগি যাব ডিঙি কাটি দিব for the throne ওকে আমাৰ যেনেকৈ ডাঙৰ ল'ৰাটো হ'ব সৰু ল'ৰাটোৱে বাইপাছ নকৰে সেনেকৈ প্ৰায় আমি দেখোঁ হয় নাই উন লোক কা ऐसा नहीं था you are powerful you have the throne now এতিয়া কথাটো কি হৈ গ'ল সব দিল্লী গুচি গ'ল ওকে সো এই মুঘল এৰিয়াটো যোনটো আছিলে আমাৰ যোনটো কুচ এৰিয়া মুঘলৰ আণ্ডাৰত আছিলে আমাৰ আহোম জয়ধ্বজ সিংহই ক'লে কি ভাই अब तो मुगल नहीं है ले लो ओके ले लो तो আমাৰ আহোম আৰ্মি কিছুমান মুঘল এৰিয়া টেৰিটৰীলৈ গুচি গ'ল অলপ মিষ্টেক হ'ল ন আমাৰ পিনে পাও ইটছ নট আ মিষ্টেক ইটছ গুড একচুৱেলি এনিৱেজ চ' তাৰপিছত কি হৈ গ'ল যেতিয়া ঔৰংজেব ৰজা হৈ আহিলে ঔৰংজেবে তো মেপবোৰ চালে ন আমাৰ এইটো টেৰিটৰী আমাৰ এইটো টেৰিটৰী দেখিলে আই অসমৰ পিনে টেৰিটৰী আমাৰতো ক'লে গ'ল তো তেতিয়া ঔৰংজেবে কি কৰিলে মীৰ জুমলাক পঠালে কি যা আমাৰ যোনটো টেৰিটৰী আছিলে সেইটো টেৰিটৰী वापस लेके आओ ओके सो তেতিয়া কি হৈ গ'ল তোমাৰ চোৱা দিস ইজ अगेन আসাম মেপ হা এইটো এৰিয়া আছিলে তোমাৰ মুঘলছৰ কি কৰিলে এইটো এৰিয়া ক্যাপচাৰ কৰিলে ইয়াতে আহোম আৰ্মি আছিলে নহয় তো আহোম আৰ্মি যেতিয়া মীৰ জুমলাৰ আৰ্মি দেখিলে নহয় যুদ্ধই নকৰিলে পলাই দিলে পলাই পিনে জয়ধ্বজক ইনফৰ্ম কৰিলে কি আহোম মুঘলছে এটেক কৰিছে আমি কি কৰোঁ জয়ধ্বজৰ মাথা গৰম হৈ গ'ল আৰে ভাই তহঁতি পলাই দিলি বহুত বেয়া বেয়া পানিছমেণ্ট দিলে আকৌ পঠালে কি তহঁতি যা যুদ্ধ কৰিবই লাগিব হাউ কেন ইউ লিভ দ্য বৰ্ডাৰ মীৰ জুমলা ইজ এ গ্ৰেট ওৱান অফ দ্য গ্ৰেটেষ্ট কমাণ্ডাৰ ঔৰংজেবে বহুত জেগাত আগতে মীৰ জুমলাক পঠায় এক্সপিৰিয়েঞ্চ আছিলে মানুহজন বহুত বেছি এৰাউণ্ড 50 ইয়াৰ্ছ মানৰ হ'ব তেতিয়া যেতিয়া আমাৰ ইয়াত আহিছে অ'কে তেতিয়া কি হৈ গ'ল চোৱা আকৌ আহোম আৰ্মি পঠালে মীৰ জুমলা আহোম আৰ্মি মাৰিলে মাৰি মিলি তোমাৰ গুৱাহাটী ল'লে गुवाहाटी लो हमने मीर जुमला ही गॉट लिटिल एम्बिशियस ही वाज लाइक अरे भाई इतना तक ले सकता हूँ तो और भी तो ले सकता हूँ बुझिला ही फेल लाइक दैट एंड औरंगजेब इज ऑल्सो अनदर मैन हु इज वेरी एम्बिशियस भाई आरु लो आगे जा आरु गई माने तुम्हार चोआ एकदम गड़गाँव कैपिटलলৈকে আহি গ'ল এতিয়া জয়ধ্বজে ভাবিলে তো এটা মই গ'লো मेरे को कोई नहीं बचा सकता জয়ধ্বজে কি কৰি দিলে নামৰূপৰ পিনে পলাই দিলে ओके एंड हे कारणे आमी तेखेतक की बुली कওঁ आमी तेखेतक आरु एटा नाम बुलिও कওঁ কি জানে হৰণীয়া ৰজা বুলি কওঁ হৰণীয়া ৰজা কোন হয় বুলি ক'লে হৰণ মানে কি জানানে হ্যাঁ হৰণ লোৱা ন that is sharon lena sharon in the sense like এই যে তোমাৰ হৰণ তোমাৰ মটকসকল আহোমসকল মৰাণসকলে লয় হৰণ লয় যে গোখাই আগত গম পাইছা নাই বৈষ্ণৱ হেইটো হৰণ লয় নহয় এই ৰজাজনে প্ৰথমবাৰ হৰণ লৈছিলে ওকে অনিয়তি সূত্ৰ শুনিছা ইয়েস হি ডোনেটেড ল্যান্ড অলসো সেইকাৰণে আমি হৰণীয়া ৰজা বুলি কওঁ কাৰণ হৰণ লৈছিলে যে ওকে It is Sri Jayadhar Singh failed to attend serious duties of monarch. হেনেকে লিখা গৈছিল পলাই দিলে না মানুহজন and he got very nervous he was like I have to flee নহলে মৰিলো আৰু এতিয়া নহব সেইকাৰণে তেখেতে পলাই দিলে আৰু সেই পলাই দিয়া সেই সৰু মিস্টেকটো কাৰণে আমি কি বুলি কওঁ তেখেতক ভগৱানীয় so history you make one mistake you do so many other good things they'll only remember the bad ones okay ইমেজিন হৰণ লোৱা ৰজাক তাৰমানে লাহেকে ৰিলেশ্যনটো ভাল হৈ আহিছিলেই মানে বৈষ্ণৱ ধৰ্মৰ লগত ইমান বেয়া লাহেকে চোৱা এই তোমাৰ সুহুংমুঙৰ টাইমত শুক্লেংমুঙৰ টাইমত কিমান বেয়া বেয়া দিন গৈছে শংকৰদেৱহেঁতৰ টাইম লগত হয় নাই অ'কে চ' সিহঁত গ'লে ফ্লেটটো চৰাই দিওঁ এণ্ড দেন টু নামৰূপৰ পিনে পলাই গ'ল এতিয়া এনে আহিছিলে একো হেৰি নহয় মানে এইটো এটা জিকে কুৱেশ্যন হয় ওকে
আৰু তুমি যদি এনচিয়েণ্ট পঢ়িবা তাতো তুমি দেখিবা কি বহুত গুৰু আহে ব্লগাৰ আজিকালি ব্লগাৰ যোনবোৰ থাকে সেইটো টাইমতো আছিলে নহয় তেখেতলোকো সেনেকৈ আহে যোনবোৰ ফৰ এক্সাম্পল তুমি কি কওঁ কি মিনাজউদ্দিন চিৰাজ হেকল যেনেকৈ বক্তিয়াৰ খিলজী শুনিছা নামটো নালান্দা ইউনিভাৰ্চিটিৰ কেছটোৰ কথা যে বক্তিয়াৰ খিলজী আমাৰ ইয়াতো আহিছিলে তেখেতৰ লগত মিনাজউদ্দিন চিৰাজ বুলি এজন আহিছিলে হি ইজ টু ৰাইট ডাউন থিংছ অ'কে সেনেকুৱা সেইবোৰ আমি হিষ্ট্ৰী পাওঁ চ' এই তেখেতলোকক ধৰ্মৰ গুৰু হয় ন তেখেতলোকো আহি যায় মানে অ'কে অ'কে তাৰপিছত আৰু কি আছে তোমাৰ কোৱা গড়গাঁও কেপচাৰ হৈ গৈ পিনে তেখেত পলাই গ'ল আৰু কি হৈ গ'ল মীৰ জুমলা আচ্ছা মীৰ জুমলা যেতিয়া ইনভেড কৰিছিলে নহয় যেতিয়া জয়াধৰ সিংহ পলাই গৈছিলে জয়াধৰ সিংহক কিন্তু মানে জয়াধৰ সিংহই বহুত পিচ ট্ৰিটি কৰিব চাই আছিলে মীৰ জুমলাৰ লগত এণ্ড দেন দেৰ ৱাজ দিছ ওৱান কমাণ্ডাৰ হেভ ইউ হাৰ্ড এবাউট নট কমাণ্ডাৰ মিনিষ্টাৰ শুনিছা অতন বুঢ়াগোহাঁই ওৱান অফ দ্য ব্ৰেভেষ্ট আহোম মিনিষ্টাৰ্ছ অ'কে অতন বুঢ়াগোহাঁই প্লিজ ৰিমেম্বাৰ দিছ নেম অতন বুঢ়াগোহাঁই বহুত কৈছিলে মানে আপুনি নপলাব ৰ'ব আমি এতিয়া ট্ৰিটি নকৰোঁ ৰজাজন পলাই গ'ল কিন্তু মোগল আৰ্মিক অকলশৰীয়াকৈ অতন বুঢ়াগোহাঁই হেণ্ডেল কৰি আছিলে জানানে মোগল যোনবোৰ কেম্প হয় তেখেতে ৰাতি ৰাতি গৈ পিনি এটেক কৰেগৈ জ্বলাই দিয়ে এম্বুছ এতিয়া চোৱা এভৰি কিংডম হেড দেয়াৰ অ'ন ষ্টাইল অফ ৱাৰফেয়াৰ আমাৰ এই পিনৰ মানে আহোমসকলৰ ৱাৰফেয়াৰ ষ্টাইলটো কি হয় য়েছ গেৰিলা ৱাৰফেয়াৰ ডেট ইজ এম্বুছ কৰা অ'কে ক'ৰবাত আহি ৰাস্তাত গৈছে গৈ পিনি বিকজ ৱাই আমাৰ টেৰিটৰিটো সেনেকুৱা হয় তুমি লুকাব পাৰিবা কিন্তু তুমি যোনটো মোগলছ হয় দেৰ টেৰেন ইজ ভেৰি ডিফাৰেণ্ট ন প্লেইন টেৰেন হয় নাই চ' আমাৰ হওক বা তোমাৰ মাৰাঠাছ হওক উই হেড দিছ গেৰিলা ৱাৰফেয়াৰ কাইণ্ড অফ টেকটিক ডেট উই ইউজ চ' সেইকাৰণে কি হয় এই মোগলছৰ লগত আমি প্লেইন বেটেল ফিল্ডত আমি কেতিয়াও নোৱাৰোঁ অসম্ভৱ আমি ইমান এক্সপিৰিয়েঞ্চে নাই আমাৰ ৱেপনো নাই আমাৰ সেইটো হিচাপত অ'কে চ' এতিয়া কি হৈ গ'ল তোমাৰ অতন বৰগোহাঁয়ে ৰাতি ৰাতি গৈ পিনি মোগল কেম্পছবিলাক অকলে যুঁজি আছে হি ইজ হেণ্ডেলিং দি এণ্টায়াৰ মোগল আৰ্মি অল ৰজাটো পলালেই জয়াধৰ চাগে এই অতন তুমি বাদ দিয়া সেইবোৰ কৰা সোনকালে ট্ৰিটি কৰা এণ্ড অতন মাছ লাইক অলপ দিন ৰখকচোন নেলাগেচোন আৰু মীৰ জুমলাৰো অৱস্থা বহুত বেয়া হৈ গৈছিলে কোৱাচোন কিয় ৱাই মীৰ জুমলাৰ অৱস্থা বহুত বেয়া কি হ'ল মীৰ জুমলাৰ ৱাই দ্য মোগল আৰ্মিৰ অৱস্থা বেয়া হৈ গৈছিলে হা ক্লাইমেটৰ কাৰণে ক্লাইমেট আমাৰ ইয়াত কি হয় ফ্লাড হয় য়েছ চ' অল অফ মোগল আৰ্মি ৱেৰ নট ইউজ টু দিছ ৱেডাৰ অলছ আমাৰ বৰষুণ হৈ থাকে ফ্লাড হৈ থাকে কমিউনিকেশ্যন কাট হৈ গ'ল তেখেতলোকৰ ফ্লাড হোৱাৰ কাৰণে খাবলৈ পোৱা নাই এণ্ড দে চাফাৰ ফ্ৰম ডায়েৰিয়া এণ্ড অল দ'জ তুমি নতুন যেতিয়া জেগাত গ'লে নতুন মানুহ বডিটোৱে ল'ব পৰা নাই মীৰ জুমলাৰ অৱস্থা বেয়া মানে আৰু অলপ দিন সঁচাকৈ যদি আমি অতন বুঢ়াগোহাঁইৰ কথা শুনিলেহেঁতেন জয়াধজে প্ৰব্লি এই আমাৰ ট্ৰিটি তেখেতলোকৰ লগত আমি নকৰিলোৱেহেঁতেন বাট জয়াধজ ৱাজ লাইক ডুড দে আৰ গোইং টু কিল মি মেন জাষ্ট সোনকালে ট্ৰিটি কৰা অ'কে চ' নাও হোৱাট হেপেণ্ড মীৰ জুমলা ইজ চ' চালু চোৱা হি ডিড নট টেল হিজ উইকনেছ নেভাৰ চ' ইয়ৰ উইকনেছ টু ইয়ৰ এনিমিজ কোৱা নাই দেট হি ৱাজ ছাফাৰিং ভেৰি বেডলি মোগল আৰ্মি ৱেৰ লাইক আমি ঘূৰি যাওঁ আমি নোৱাৰোঁ বাট মীৰ জুমলা ৱাজ লাইক ভাই পেচেঞ্চ অ'কে তো ফাইনেলি আহোম আৰ্মিয়ে প্ৰপ'জ কৰি দিলে ট্ৰিটিৰ কাৰণে মীৰ জুমলা টুক দ্য চান্স তো ট্ৰিটিটো ডিক্টেট কোনে কৰিব এতিয়া কাৰ মতে হ'ব মীৰ জুমলা মতে হ'ব হয় নাই হি ইজ এ উইনিং পাৰ্টি তো মীৰ জুমলা এইটোৱে ক'ব ইফ ইউ ডোণ্ট ৱান্ট দিছ ৱাৰ তেনেহ'লে আমাৰ মতে এইটো কথা শুনিব লাগিব চ' দিছ ট্ৰিটি ৱাজ ওৱান অফ দ্য মষ্ট ইনচাল্টিং ট্ৰিটি ইন দি আহোম হিষ্ট্ৰী হিউমিলিয়েটিং ট্ৰিটি বুলি যোনটো আমি কওঁ হিউমিলিয়েট কৰা কাবাক এইটো আছিলে ট্ৰিটি অ'কে কাৰণ আমি চোৱা হা এই জয়াধজৰ টাইমত ট্ৰিটি অফ কি আছিলে মোক কোনে ক'ব পাৰিব ট্ৰিটিটোৰ নাম হা জোৰছে দুটা ট্ৰিটি আছে হা এগেইন ডোণ্ট গেট কনফিউজ এটা আছে ঘিলাঝাৰী ঘাট
এটা আছে গিলাধাৰী ঘাট বাট নাও দিছ ইজ চ' এইটো কেতিয়া হৈছিলে অ'কে ৰিমেম্বাৰ অখুৰৰ আলি হ'ল আমাৰ মোগলৰ লগত তাৰপিছত কি হৈছে আমাৰ য়েছ why am I saying that তেখেতৰ পিনৰ পৰা কোন গ'ল মোগলছৰ পিনৰ পৰা কোন আহিলে হা this is not Ghiladhari okay this is Ghiladhari please correct this DH ha okay তেখেতৰ পিনৰ পৰা মোগলসকলৰ টাইমৰ পৰা কোন আহিলে দিলীৰ খান বুলি এজন আহিলে আমাৰ ইয়াৰ পৰা কোন গ'ল অফক'ৰ্ছ অতন বুঢ়াগোহাঁই গ'ল হয় নাই এতিয়ালৈকে মমাই তামুলী জীয়াই আছে কিন্তু দেই মমাই তামুলী ঢুকুৱা নাই মমাই তামুলী ষ্টিল দে হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন মমাই তামুলী এণ্ড জয়াধ্বজ হা কেন ইউ টেল মি কোনোবাই জানানে মমাই তামুলী আৰু জয়াধ্বজৰ ৰিলেশ্যনটো কি হয় জয়াধ্বজ ইজ এ কিং অফ আহোম এণ্ড his Sasur-bura is Mamai Tamuli. So Jadha's father-in-law kun hoy Mamai Tamuli karon Mamai Tamuli's daughter is married to naam to ki hoy naam ki very famous name kunbai kobo paribo what is the name of Mamai Tamuli's daughter that is married to Jadha's ৰমণী য়েছ সেইকাৰণে মই কওঁ ন মমাই তামুলী চিভিখন তোমালোকে মানি যাব লাগিব মানে ৰেজিউমেখন ফ্ৰম জাষ্ট আ নৰ্মেল গাৰ্ডেনাৰ টু বিকামিং দ্য ফাদাৰ ইন ল অফ দ্য কিং পজিশ্যনটো ক'ৰ পৰা জিৰ'ৰ পৰা ক'ৰ পৰা উঠিছে তোমালোকে চোৱা এণ্ড দেন হেভিং ছানছ লাইক লাচিতৰ চিষ্টাৰ কোন হয় ৰমণী অ'কে বুজি পালানে এতিয়া জয়াধ্বজ লাচিতৰ কি হ'ব ভাইটি হা ব্ৰাদাৰ ইন ল ভিন্দ ৰিলেশ্যনবোৰ মনত নাথাকিলেও একো নাই বাট হিষ্ট্ৰী বুজিবলৈ ইজি হয় তেতিয়া আচ্ছা এতিয়া ট্ৰিটি অফ ঘিলাধাৰী ঘাটত আমি কি কি দিবলগীয়া হ'ল আহোম আমি অসমৰ পিনৰ পৰা আমি কি কি দিলোঁ অফক'ৰ্ছ पैसा देना पड़ेगा हाँ और क्या दे ह्यूमिलिएटिंग क्यों হয় জানানে oh sorry Ramani Gavaru is a daughter Pakhori Gavaru is the mother sorry Ramani Gavaru is the daughter okay so Jayadhazar daughter Ramani Gavaru okay she was just 6-year-old and she was given to the Mughal harem আগৰ দিনৰ ৰজাবিলাকৰ এজনী ৰাণী নাথাকে he had other women also that he used to have fun with okay so হেবু harem বুলি কওঁ okay so in those harem এজনী 6 years old ছোৱালী and she is not a normal girl ৰমণী গাভৰু normal নাছিলে ন she is royalty princess হয় sending a princess to the harem imagine how humiliating that can be okay so এতিয়া ৰমণী গাভৰুৰ লগত কি হৈ গ'ল তেখেতৰ আৰু এটা নাম কি হয় বা everyone calls everyone Maina in Assam it seems so হেনেকুৱা ৰমণী গাভৰুক was one of the treaty এনেকুৱা ক'লে okay কি ভাই তুমি তো পইচা দিবা লগতে আমাক তোমাৰ ছোৱালী আৰু কিছুমান বেলেগ যোনবোৰ চিফ আছিলে মিনিষ্টাৰ্ছ আছিলে ইভেন দেয়াৰ ছানছ ৱেৰ চেণ্ট এইটো ট্ৰিটি ল'ৰাবিলাকো পঠাই দিছে অ'কে চ' ট্ৰিটিটো কিমান তুমি ভাবা ইফ ইউ হেভ টু চেণ্ড ইয়ৰ 6-year-old daughter কিমান হিউমিলিয়েটিং হ'ব লাগিব অ'কে সেইবোৰ কৰি মেলি গৈ মেলি তাৰপিছত কি হৈ গ'ল জানানে মীৰ জুমলা নেভাৰ ৰিচ দিল্লী অৰ বেংগল he never reached you know why he died অৱস্থা বেয়া হৈ গ'ল because আমাৰ weather বেয়া ইয়াত they are not used to this weather হয় নাই so he karone because of the weather he died on the way and Ramani Gavaru okay Ramani Gavaru happens now what it is said
কি ৰমণী গাভৰু পিছলৈকে মোগল কুইন বনি যায় she marries the son of whom Aurangzeb Shah Alam and Ramani again she'll be converted so tekhetor naam ki Ramani gaburur ki hoy jay Rehmat Banu okay beshi dinor karone nohoy but still hoy okay nice somewhere okay that she was treated so বহুত পিছত কি হয় তেখেতে শাহ আলমৰ লগত বিয়া পাতি পিনি she was converted and then her name became from Ramani to Rehmat Banu and then her mother Lasit's daughter name Lasit's sister name is ki hoy Pakhori okay Ramani is I got mixed up anyways never mind এতিয়া তো তোমালোকে ভাবিছোৱা মানে মানুহে জয়াধৰ সিংহক কিমান বেয়া পাইছে মানুহ জয়াধৰ সিংহৰ অৱস্থা ভাবিছোৱা সো জয়াধৰ সিংহ নহয় পিছলৈকে মানুহজন বহুত বেমাৰী হৈ গ'ল ডিপ্ৰেছনত গুচি গ'ল ধেমালি কথা নেকি এইটো গোটেই মানুহবিলাকে এটা ভগনীয়া ৰজা কি কৈছে দেন হি হ্যাড টু লুজ হিজ ডটাৰ অলসো 6-year-old daughter সো মানুহজন মানে বহুত দুখত দিস ম্যান হি ডাইড হাৰ্ট ব্ৰোকেন একচুয়ালি হি ডাইড আ স্যাড ম্যান ওকে সো বেছি দিন তেখেতে নেথাকিলেও সো হি ডাইড ইন ডিসপেয়াৰ মানে বহুত দুখত ঢুকালে এই আউনিয়াতে সত্ৰ মই যে কৈছিলো হৰণীয়া ৰজা বুলি কিয় কয় হেতু হৰণ ললে কোন আছিলে তেখেতৰ নাম কাৰ আণ্ডাৰত হৰণ ললে তুমি চোৱা সত্ৰবিলাকৰ সত্ৰাধিকাৰী এজন থাকে হয় নাই গুৰু সো এতিয়া কি হল ন যেতিয়া তোমাৰ জয়াধৰ ঢুকালে জয়াধৰৰ নামটো কি আছে সুতামলা যেতিয়া ঢুকালে সুতামলাৰ পিছত কোন আহিলে চক্ৰধ্বজ আহিলে নাও সুতামলাই মানে জয়াধৰ যে মানে চক্ৰধ্বজক মৰা আগতে কৈ থৈ গ'ল কি ইমান যোনটো মানে হিউমিলিয়েটিং এটা আমি ডিফিট পালো ইউ টেক ৰিভেঞ্জ মানে ৰিভেঞ্জ লবাই তুমি এনেই যাবলৈ নিদিবা মানে ওকে সো আফটাৰ জয়াধৰ কোন আহিলে তোমাৰ চক্ৰধ্বজ আহিলে সো চক্ৰধ্বজক মানে সুতামলাই কৈ থৈ গ'ল মানে কিবা এটা কৰিবা মানে মোৰ কাৰণে ৰিভেঞ্জটো তুমি ল'বা ওকে এতিয়া চক্ৰধ্বজ কি আছিলে হি ইজ এ কাজিন ব্ৰাদাৰ অফ জয়াধৰ সুতামলা বা হৰণীয়া ৰজা ওকে এতিয়া চক্ৰধ্বজে বহুত ডাঙৰ কাম এটা কৰি থৈ যায় কি কৰে কোৱাচোন লাচিতক বৰফুকন হিচাপে আচ্ছা লাচিতে ডাইৰেক্ট নেপটিজমৰ কাৰণে কি বৰফুকন হৈ গ'ল নেকি তেনেহ'লে নো সাহসী হ'লে কি হ'ব হাউ ইজ হি ইভেন এলিজিবল ফৰ দিছ পোষ্ট সাহসী হ'লে হৈ যায়গা কিয় লাচিতে বহুত কাম কৰিছিলে আগতে মানে দিছ ইজ নট হিজ ফাৰ্ষ্ট অফিচ হাজাৰিকা হিচাপেও কাম কৰিছিলে তেখেতে ওকে ষ্টেবল যোনটো মেনেজাৰ হয় ছুপাৰভাইজাৰ ঘোঁৰা আছিলে নহয় এইবোৰ তেখেতৰ কাম আছিলে সো লাচিতে এনেই মানে বৰফুকন পাই যোৱা নাই he did have other posts and offices also that he used to samhalo and then he did a great job হেকাৰণে চক্ৰধ্বজে ক'লে ভাই তুমি এই বৰফুকনৰ পোষ্টটো এবাৰ লৈ লোৱা বুলি okay so he was quite experienced newcomer হেনেকে নাছিলে okay so এতিয়া তোমাৰ কি হৈ যায় চোৱা চক্ৰধ্বজ আহিলে আৰু চক্ৰধ্বজে এই কামটো কৰি থৈ যায় চক্ৰধ্বজৰ টাইমত তোমাৰ হৰাইঘাট নহয় হা কি হয় yes আলাবৈ ক'ত আছে ইয়া ক'ত আছে এটা হৰাইঘাট ক'ত আছে নৰ্থ গুৱাহাটী আলাবৈ ইজ এ এৰিয়া একদম প্লেন এৰিয়া এটা হা আমাৰ যেনেকৈ অলপ মাউণ্টেনিয়াছ হিল সেইটো নহয় একদম প্লেন এৰিয়া এটা হয় আলাবৈ অ'কে নৰ্থ গুৱাহাটী পিনে তোমালোকে পাবা অ'কে চ' এতিয়া কি হৈ গ'ল এই তোমাৰ এইটো টাইমত যেতিয়া মোগল আৰ্মি ঘূৰি গ'ল নহয় আৰু যেতিয়া লাচিত তোমাৰ বৰফুকন হৈ গ'ল লাচিতে কি কৰিলে হি ষ্টাৰ্টেড প্ৰিপেয়াৰিং ফৰ হোৱাট টু ফাইট এগেইনষ্ট দ্য মোগলছ আৰু তোমাৰ কি হৈ গৈছে গুৱাহাটীতো মিৰ জুমলা হেতি লৈ লৈছিলে সেইটো টাইমতে হয় নাই লাচিতে আকৌ গুৱাহাটী কেপচাৰ কৰি ল'লে লাচিত যেতিয়া বৰফুকন হ'ল হি ৱাজ লাইক
গুৱাহাটী ইজ আৱাৰ্ছ আৰু আমি যদি অসমখন মানে আহোম কিংডমখন বচাব লাগিব আমাক গুৱাহাটী লাগিবই গুৱাহাটী ৱাজ লাইক দ্য গেটৱে মানে বুজিছা চ' সেইকাৰণে লাচিতে কি কৰিলে আকৌ গুৱাহাটী কেপচাৰ কৰি ল'লে এণ্ড যেতিয়া এই খবৰটো ক'লৈ গ'ল অৰংজেবলৈ গ'ল চ' অৰংজেবে কি কৰিলে কি কৰিব হিল নট কাম অন হিজ অ'ন মানুহ পঠালে হয় নাই মানুহ কাক পঠালে মানে মানুহ এতিয়ালৈকে পঠোৱা নাই কাক এপইণ্ট কোনে কাক কৰিলে এই কেছটো চাবলৈ ৰাম সিঙক কৰিলে অ'কে নাও হিয়াৰ্ছ এ থিং এবাউট ৰাম সিঙে ডাইৰেক্ট গৈ পিনি মানে আমি এটেক কৰিম তহঁতি লৈ ল'লি বুলি দে হেড quite a good amount of messaging each other ফোনত নহয় অ'কে আগৰ দিনত কটকী থাকে নহয় তেখেতলোকৰ মেছেঞ্জাৰবোৰ থাকে চ' সেনেকৈ বহুতকেইটা এনেকৈ তেখেতলোকৰ এক্সেঞ্জ হ'ল তো লাচিতে ক'লে কি একচুৱেলি আমি জাষ্ট কুচ কিংডমৰ পৰা বচাই থ'ব লৈছোঁ গুৱাহাটীখন আপোনালোকে যেতিয়া আহিব ঘূৰাই দি দিম বাট একচুৱেলি লাচিত ৱাজ বাইং টাইম গড় বনাই আছিলে ফৰ্টিফিকেশ্যন কৰি আছিলে গুৱাহাটীৰ অ'কে চব পিনে যাতে আকৌ মোগল আহিলে দে কেন এটেক বেক পুছ বেক চ' এইটো এনেকৈ এইবোৰ মেছেজ আজিকালিতো 2 মিনিটতে হৈ যায় তেতিয়া টাইম লয় ন মাহ লাগি যায় এটা মেছেজ এনেকৈ কৰোঁতে তো ৰাম সিঙে ক'লে তো ঠিক আছে তেনেহ'লে আমি যেতিয়া আহিম তোমালোকে গুৱাহাটীত চাৰেণ্ডাৰ কৰ দিনা লাচিত ৱাজ লাইক ফাইন হোৱাটছ দে তো বহুত মাহ পাৰ হৈ গ'ল লাহেকৈ ফৰ্টিফিকেশ্যন কৰিলে ৰেডি হ'ল যেতিয়া ৰাম সিঙে আহিলে নহয় ইয়াত তেতিয়া ৰাম সিঙে ক'লে এতিয়া হাম আগে ভাই দো হাম লোক কা জেগা তো লাচিতে ক'লে মৰিলেও নিদিওঁ এণ্ড ৰাম সিং আণ্ডাৰষ্টুড that this was the tactic that Lasit used. So what Lasit did, you know, Ram Singhe ki korile jana? To Ram Singhe Chakraধ্বজক ক'লে কি চোৱা নো কোনো মৰিব নালাগে এক কাম কৰোঁ 1-on-1 তুমি আৰু মই 1-on-1 লাগো হা চক্ৰধ্বজে ক'লে নাও চক্ৰধ্বজক কোনে ক'লে ৰাম সিঙে ক'লে কি এইও মৰিব নালাগে তেও মৰিব নালাগে তুমি আৰু মই 1-on-1 বেটল চক্ৰধ্বজে তেতিয়া মানে কৈলে ভাই মই কিয় ইয়ৰ ন' কিং তই ৰজা নেকি মই তোৰ লগত মইতো ৰজা হয় ভাই মই তোৰ লগত কিয় যুদ্ধ কৰিম তইতো ৰজা নহয় নালাগো মই তোৰ লগত যুদ্ধ যা বুলি কোৱাটো কৈ দিলে কিন্তু মানুহটো ট্ৰিগাৰ হৈ গ'ল কিন্তু হি ৱাজ কোৱাইট ট্ৰিগাৰ্ড চ' হি ৱেণ্ট এণ্ড হি ট'ল্ড লাচিত এণ্ড অটন বুঢ়াগোহাঁই আছিলেই যা এটেক কৰগে এণ্ড লাচিত এণ্ড অটন বুঢ়াগোহাঁই মানে কৈ আছিলে কি আমি এতিয়া ৰেডিয়ে নহয় এটেক কৰিবলৈ প্লাছ আমাৰ এই আলাবৈ এইটো বেটেল ফিল্ডৰ মানে আমি এক্সপাৰ্টিজ নহয় সেইটো বহুতে কৈ আছে মানে অটন বুঢ়াগোহাঁইও বহুত বুজালে চক্ৰধ্বজক লাচিতেও বুজাইছে চক্ৰধ্বজক কি চোৱা আমি এতিয়া এটেক কৰিলে কথাটো বহুত বেয়া হ'ব দিছ ইজ নট আৱাৰ এক্সপাৰ্টিজ তেখেতলোকৰ এক্সপাৰ্টিজ হয় কিন্তু চক্ৰধ্বজ ৱাজ লাইক ন মোক এনেকৈ কেনেকৈ ক'ব পাৰে ট্ৰিগাৰ হৈ গ'ল ন মানুহজন চ' সেইকাৰণে বেটেল অফ আলাবৈ হ'ল আলাবৈ ৱাজ এ প্লেইন ফিল্ড ডেফিনেটলি ইউ চি নট আৱাৰ এৰিয়া অফ এক্সপাৰ্টিজ গেৰিলা ৱাৰফেয়াৰ ইজ এইটো এৰিয়াৰ হয় চ' ফাইনেলি কি হ'ব আলাবৈত ডেভাষ্টেটিং ডিফিট বুলি যোনটো আমি কওঁ যে সেইটো হয় ডেভাষ্টেটিং ডিফিট আহোম আৰ্মি মানে বহুত বেয়া হাৰিলে ক'ত পাৰিব মোগলছৰ লগত মোগলছে সেইবোৰে সেনেকেই কৰে ডেট ইজ দেয়াৰ এৰিয়া দেয়াৰ ফিল্ড টু ফাইট বিকজ তেখেতলোকে সেনেকেই পাৰে ইউ কেনট উইন বেডমিণ্টন প্লেয়াৰ এজনত তুমি ক্ৰিকেট খেলিলা বুলি জিকিব পাৰিবা নেকি নোৱাৰা ন ইভেন দো ইউ আৰ গ্ৰেট ইন বেডমিণ্টন অৰ আদাৰ স্পৰ্টছ অৰ হোৱাট এভাৰ চ' সেনেকুৱা হৈ গ'ল মানে অ'কে তো এতিয়া বহুত মানে লাচিতৰ মৰেল ডাউন হৈ গ'ল লাচিত ৱাজ লাইক মই নোৱাৰোঁ আৰু হৈ গিয়া মেৰেছে ইমান মানুহ মৰিলে 10,000 আহোম আৰ্মি ডেচিমেটেড একদম গন আহোম ৱাজ লাইক মই নোৱাৰোঁ এণ্ড ইউ ন' ডেট টাইম কোনে লাচিতক আকৌ সাহস দিলে অটন বুঢ়াগোহাঁই বহুত বুজালে কি লাচিত চোৱা এইটোৱে হয় দিছ ইজ দ্য ৱে ইট ইজ তুমি এনেকৈ এতিয়া কৰিবা কি এটলিষ্ট ফৰ দ্য ওৱান্স হু ডাইড we have to fight again for them, no? Okay. So, এতিয়া ৰাম সিং was fine. ৰাম সিং ক'লে ভাই আমি আলাবৈ জিকিলোঁ আমি ঘূৰি যাওঁ এতিয়া কিন্তু औरंगजेब was like no you can't go back और चाहिए मेरे को বুজিলা ৰাম সিঙে কৈছিলে কি বেটল অফ তোমাৰ যোনটো আমি ইনফেক্ট এই অখুৰৰ আলি যোনটো আমাৰ হেৰি আছিলে ডেমাৰ্কেশ্যন সেইটোৱে থাকক যাওঁ আমাৰ কাম হৈ গিয়া হাম যাতে বাট
Aurangzeb was like, no, I want all of it. So এতিয়া ৰাম সিঙৰ soldiers-বিলাকো ভাগৰি গৈছে নাই, because মাহ ধৰি তেখেতলোকে থাকে হয় নাই, তো এতিয়াতো তোমাৰ এনেকৈ ৰাম সিংহেঁতৰো টাইম লাগিবই, আৰু প্লাছ লাচিতহেঁতে আকৌ ষ্টাৰ্ট কৰি দিলে ফৰ্টিফিকেশ্যন এণ্ড অল, দে হেভ টু ডু ইট ন। চ' সেইটো টাইমতে বহুত ধুনীয়া ইণ্টাৰেষ্টিং পলিটিক্সো হয় বহুতখিনি, বাট উইল ডু ইট ইন দ্য নেক্সট ক্লাছ হা, কাৰণ সেই তেতিয়া আমি শৰাইঘাটৰ কথাও পঢ়িম, এতিয়ালৈকে আমি শৰাইঘাটলৈ অহা নাই ন। চ' উইল ডু ইট দেন। এতিয়ালৈকে আৰু তোমাৰ আলাবৈ কিছুমান দিনৰ পিছতে চক্ৰধ্বজ ঢুকাই গ'ল। অ'কে, চক্ৰধ্বজ নাছিলে ন তোমাৰ শৰাইঘাটত, কোন আছিলে ৰজা? উদয়াদিত্য, একজেক্টলি উদয়াদিত্য আছিলে হয় নাই। এইটো আহোম নামটো মনত ৰাখিবা, সুনিয়াতফা। অ'কে, চ' উইল ৰিড ইট টুমৰো বিকজ সি তোমাৰ বহুত হেৰি হয়। দিছ এই মানুহজনৰ কথা যদি ক'ৰবাত পোৱা পঢ়িবা, ভেৰি ভেৰি ইণ্টাৰেষ্টিং কেৰেক্টাৰ, ভেৰি ব্ৰেভ, ভেৰি কাৰেজিয়াছ, ভেৰি গুড পলিটিচিয়ান, বহুত ভাল হয়, ভেৰি ফাদাৰ ফিগাৰ টাইপ আছিলে মানে আহোমসকলৰ কাৰণে। অ'কে দিয়া, হ'ব দিয়া, আই উইল ডিছমিছ দ্য ক্লাছ টুডে। Oh, wait, sit down. I need to click a photo with this. Sit down, everyone. Okay, done. আচ্ছা, তোমালোকে এটেণ্ডেঞ্চ চবে হেৰি কৰিলা, আৰু নতুন নতুন যোন আছে প্লিজ write your name and all, and also give me your phone number so that I can add it to the WhatsApp group. Okay, whoever has not given. কাগজখনত লিখি দি আছে চবেই, সেইখনতে লিখক যাতে বহুত আৰু কৰা হ'ল বাৰু।